বসুদেৱ দৈৱকীৰ দ্বাৰা কৃষ্ণ স্তুতি হে বিষ্ণুৰ প্ৰভাৱ জানি ভয় পৰি হৰি কৰিবেলা গিলা টুতি কীৰ্তাঞ্জলি জানিলোঁ সাক্ষাতে তুমি পুৰুষ পুৰাণ নিৰঞ্জনই আনন্দ চূপজান তুমিহে কেৱল সঞ্চাৰ হ'বে মই তোমাৰ তেখে সন্তেৱে সৃষ্টিষ্ঠি তিলী ব্ৰহ্মাৰূপে চৰ্যাপালা বিষ্ণুৰূপ ধূলী ৰুদ্ৰৰূপে নিয়াসৱে জগত সংহৰী বিষ্ণুৰ ভগৱান যে পৃথিৱীত নামি আহিছে এই কথাটোতো সাক্ষাৎ দেখা পালে বসুদেৱ দৈৱকীয়ে শংখক্ৰ গদা পদ্ম চাৰি অস্ত্ৰ লৈ পিত বস্ত্ৰ পৰিধান কৰা আৰু ডিঙিত গলমা ডিঙিত বনমালাকা আদি কৰি মকৰ কুণ্ডলকে ভিতৰ কৰি সমস্ত বিষ্ণুৰ ৰূপেৰে তেওঁ জন্ম হৈছে গতিকে এই কথাটো দেখি লগে লগে বসুদেৱ দৈৱকীয়ে আচৰিত হৈছে আৰু হাতযোৰ কৰি গীতাঞ্জলি কৰি স্তুতি আৰম্ভ কৰিছে তেতিয়া কৈছে হে প্ৰভু জানো আপুনি পুৰাণ পুৰুষ পুৰাণ পুৰুষ কেৱল কৃষ্ণকে কয় পুৰাণ মানে হ'ল পুৰণা তাৰমানে আদি আদি পুৰুষ কেৱল কৃষ্ণ গতিকে তুমি আদি পুৰুষ তুমি নিৰঞ্জন আনন্দস্বৰূপ তুমি তুমি সৰ্বজান তুমি সকলোৰে হৃদয়ত থাকি সকলোৰে হৃদয়ৰ কথা জানা আৰু তুমিহে কেৱল সঞ্চা তুমিয়ে কেৱল সঁচা আছা মানে জগতত কেৱল তুমিয়ে সঁচা আৰু বাকীবিলাক সমস্তবিলাকে মিছা বা মায়াময় মায়া বস্তুবিলাকেই মিছা মিছা বস্তুবিলাকেই হ'ল মায়া তাৰমানে মায়া বস্তুবিলাক সদায় নাথাকে এই আছে এই নাই জীৱন যৌৱন ধন সমস্ত আমাৰ সা সম্পত্তি সকলোবিলাকেই হ'ল মায়াময় ধনৰ পুত্ৰ পৰিবাৰ সমস্তই মায়াময় তাৰমানে কিছুদিনলৈকে আছে আৰু কিছুদিনৰ পিছত নাই এতিয়া আপুনি ব্যৱসায় কৰি দুহেজাৰ টকা পালে কিন্তু কিছু সময়ৰ পিছত আপোনাৰ দুহেজাৰ টকাটো পকেটত নাই কিয় এইটো মায়াময় বস্তু তাৰমানে আকৌ কিছুদিনৰ কাৰণে আপোনাৰ হয়তো লক্ষ টকা আপোনাৰ লগত আছে আকৌ কিছুদিনৰ পিছত হয়তো আপোনাৰ সেইকেইটামান নহ'বও পাৰে জীৱন যৌৱন ধন টকা আমাৰ মা দেউতা পিতৃ মাতৃ সমস্ত ভাই বন্ধু ওচৰ চুবুৰীয়া জ্ঞাতি কুটুম্ব সুহিদ সমস্তবিলাক আছে কিন্তু সদায় নাথাকে ইজনে সিজনক এৰি থৈ যায় গতিকে এই আছে এই নাই সেইটোৱে হ'ল মায়া আৰু সেইকাৰণে সেইটোক মিছা বুলি কৈছে যদিও সঁচা কিন্তু পৰামাৰ্থ তত্বত মিছা এ তোমাৰ দেখে সন্তে হুৱে সৃষ্টি স্থিতি লয় সন্দিপাক লাগি পৃথিৱীৰ মাৰ মুহুৰ গৃহতঃ ভৈলায় বতাৰ ৰাজা বোলাই ফুৰে দৈত্য গণ কৌতি কৌতি সিটো দৈত্য সেনা মাৰি কৰিবা নিগুটি বুজি পালে দৈৱকী বসুদেৱে যে আচলতে তুমি জগতৰ যিটো ভূমি ভাৰ হৈ আছে এই ভূমি ভাৰটো খণ্ডৰণ কৰিবৰ কাৰণেহে পৃথিৱীলৈ তুমি আহিছা আৰু আমাৰ ঘৰত আহি অৱতাৰ লৈছা গতিকে হে প্ৰভু যে নিজকে ৰাজা বোলাই দৈতসকলে দুষ্টসকলে জগতত কৌটি কৌটি এনেকুৱা লোক আছে যিসকলে নিজকেই ৰাজা বোলাই নিজকেই শ্ৰেষ্ঠত্ব বোলাই জগতৰ অমংগল অত্যাচাৰ হিংসা আদি কৰিছে সাধাৰণ দুৰ্বল লোকক পীড়িত কৰিছে সেই অসূয়া শক্তিক তুমি নিধন কৰিবৰ কাৰণে দমন কৰিবৰ কাৰণে পৃথিৱীলৈ আহিছা এইকাৰণে এই কথাটো মই উপলব্ধি কৰিব পাৰিছোঁ এই বুলি বসুদেৱে ভগৱানক স্তুতি কৰিছে আমাৰ এতিয়া জন্মদিন ল'ৰা ছোৱালীবিলাকে আমি ল'ৰা ছোৱালীবিলাকৰ জন্মদিন পাতোঁ হওক বা আমাৰ সকলো কিছুমান মানুহৰে আমি জন্মদিন উৎসৱটো আজিকালি ক্ৰমান্বয়ে বৃদ্ধি হৈ আহিছে জন্মদিন উৎসৱ আমি সকলোৱে প্ৰায় পালন কৰোঁ হওক কিন্তু জন্মদিন উৎসৱ এটা পালন কৰি আমি কতো কটোৱে কি কৰোঁ মাংস আহাৰ কৰোঁ গতিকে জন্মদিন অন্ততঃ আমি বাকী দিনতো মাংস আহাৰ কৰিব আমি নালাগে যদিও বাকীকেইটা দিনত আমি মাংস আহাৰ কৰোঁ কৰোঁ তথাপিতো বিশেষভাৱে জন্মদিনত মাংস আহাৰ নকৰাটো ভাল এটা জীৱৰ জন্মদিন পাতি আন এটা জীৱক হত্যা কৰাৰ যিটো পাপ সেই কথাটো নকৰিলে স্বাস্থ্য ভাল বুলি কৈছে গতিকে কোনো কাৰণতে কোনো মানুহে জন্মদিন পাতি যাতে জীৱ হত্যা ন যিবোৰ যাতে হত্যা নকৰে সেইটো কথা খুব আমি অলপ অনুভৱ কৰিবলগীয়া গতিকে আমাৰ জন্মদিনৰ উৎসৱ হ'ব লাগে ফল মূল পিঠা পৰমান্ব নানান ধৰণৰ পিঠা পৰমান্ন লাডু আদিৰ ভাল যোগাৰ হ'ব লাগে যদি পাৰে আৰু দুখীয়া মানুহজনে দৰিদ্ৰ মানুহজনে নোৱাৰিলে যেনেকৈ কৰিছে তেনেকৈ বঢ়িয়া ভগৱানৰ চৰণত অকণমান মাহ প্ৰসাদেও অৰ্চন কৰিছে কোনোবা সাধুসন্তক আনি অলপ ভাগৱত গীতাকা আদি পাঠ কৰিছেতো ভাল কিন্তু আজিকালি কিছুমান পাশ্চাত্য কিছুমান বস্তু আহি আমাক আহি গ্ৰাহ কৰিছে আমাৰ সংস্কৃতিত গ্ৰাহ কৰিছে যেনেকৈ মমডাল জ্বলাই মমডাল জ্বলাই ফু মাৰি নুমাই দিয়ে আচলতে আমাৰ বন্তি গছ জ্বলাওঁ আমি কিন্তু বন্তি গছ কিন্তু ফু মাৰি নুমাই নিদিওঁ কিন্তু মমডাল ফু মাৰি নুমাই দিয়ে তাৰমানে কি হ'ল তাৰ অৰ্থটো তাৰমানে জীৱনটো ল'ৰাটোৱে ল'ৰাটোৰ জীৱনটো প্ৰজ্বলিত হওক সেইকাৰণে আমাৰ সেয়া বন্তি জ্বলি আছে কিন্তু তাৰ বিপৰীতে আজিকালি পাশ্চাত্য বস্তু আহি কি হ'ল যে মমকেইডালমান জ্বলালে আৰু ফুমাই নুমাই দিব দিলে তাৰ অৰ্থ কি হ'ল আমাৰ আধ্যাত্মিকতাই অৰ্থটো বুজায় যে তাৰ জীৱনটো আচলতে আধা হৈ থাকিল তাৰমানে সেইকাৰণে এই পাশ্চাত্য বস্তুবিলাক আমাৰ বস্তুবিলাকৰ যিখিনি আমাৰ বন্তিৰ মহাত্ম বহুত গধুৰ গতিকে সেইবিলাক বস্তু যাতে গ্ৰাহ কৰি আমাৰ এই মুখ্য বন্তি গছি লক্ষ্য উদ্দেশ্য যি পোহৰ যি আমাৰ এই বন্তি যি মানে অক্ষয় বন্তি আমাৰ এয়া আমাৰ এয়া সোমাই নুব নোৱাৰে গতিকে জীৱনটো যাতে আধাতে নুমাই নাযায় সেয়াৰ বন্তি এয়া গতিকে সেই লক্ষ্য আগত ৰাখি এইবিলাক আমি পালন কৰিব পাশ্চাত্য বস্তু কিছুমানক বহুত বাহিৰৰ বস্তু বিদেশী বস্তু কিছুমানক আমি বহুত ইয়াতে সুবিধা দি আমি দিলে দেখাক দেখি আমাৰ সংস্কৃতিটো আমাৰ কি হ'ব মিক্সিং হৈ যাবগৈ আমাৰ শুদ্ধ সংস্কৃতিটো অশুদ্ধ হৈ যাবগৈ সেইবিলাকে গা কৰি উঠিবগৈ আমাৰ গীতা ভাগৱত আমাৰ পবিত্ৰ বন্তি পবিত্ৰ আমাৰ এয়া মাহ প্ৰসাদ পবিত্ৰ এয়া আমাৰ অসমৰ কালচাৰ সংস্কৃতি ইয়াত আহি সেই বিদেশী বস্তুবিলাকে হেঁচা মাৰি ধৰিব আৰু এটা জাতিৰ যেতিয়া নেকি সংস্কৃতি কৃষ্টি যেতিয়া শুদ্ধভাৱে পালন কৰি থাকিব নোৱাৰে আৰু সেই জাতিক বিদেশী বস্তুৱে আহি সেই জাতিৰ মেৰুদণ্ডত আঘাত সানিব পাৰে গতিকে সেইকাৰণে আমি জন্মদিন পাতোঁতে যাতে বাহিৰা কিছুমান বিদেশী বস্তু যাতে আমাৰ ইয়াতে প্ৰচাৰ আৰু প্ৰকাশ কমি আমাৰ যিটো নেকি শংকৰী আমাৰ যিটো নেকি সনাতনী বস্তু সেই বস্তু যাতে সেই নিয়ম নীতি যাতে ঠাই পায় সেইটো আমি লক্ষ্য ৰখাটো খুবেই দৰকাৰ তোমাৰ এষে ভকতি ত ভুকুটীকুটি কৰিলন্ত বসুদেৱ আনো না নাচ্তুতি কংসৰায়ক দৰে টান ক্ষীৰ নোহি ক কৃষ্ণ কবুলন্ত প্ৰভু শুনায় ভগৱন্তৰ ভকতি কৰাৰ সমান আৰু লাভ পৃথিৱীত একোৱেই নাই বুলি কৈছে কাৰণ ভগৱন্তৰ ভকতিৰ যোগেৰে ভগৱন্তৰ কৃপা পোৱা যায় আৰু ভগৱন্তৰ কৃপা হ'লে মানুহৰ ভোগো মিলে আৰু মুক্তিও মিলে আমি যি অকণমান আশা আকাংক্ষাৰ কাৰণে আমি দৌৰি ফুৰিছোঁ জীৱনত মৰিচিকা বিচাৰি বিচাৰি এদিন ভগৱন্তই আহি আপোনাৰ চৰণত সেই ভক্তজনৰ চৰণত যিয়ে নেকি শুদ্ধভাৱে ভকতি কৰি থাকে শুদ্ধভাৱে তেখেতসকলে নিজৰ জীৱন আচৰণ ভকতি মাৰ্গেৰে কৰি থাকে তেওঁলোকৰ চৰণত আহি ভগৱন্তই দৌলত আপোনাৰ মনে মোনে মোনে মনে বিশাল দৌলতেৰে সম্বোধিত কৰে ভগৱানে সেইকাৰণে ভকতি কৰিব লাগে কেৱল ভকতিত ভুকুটি আৰু মুকুটি আছে যদি আমি জন্ম মৃত্যু চক্ৰখনৰ পৰা আপুনি যদি উদ্ধাৰ পাব বিচাৰে বৈকুণ্ঠলৈ যাব বিচাৰে আৰু আনন্দ ধামলৈ যাব বিচাৰে জীৱই ভক্তিৰ মাৰ্গেৰে কেৱল এই দুটা পদ লাভ কৰিব পাৰে যিটো যি দুটা পদক পৰম পদ বুলি কৈছে আমাৰ যিবিলাক ইয়াতে পৃথিৱীত এই জগতত আমি পদ পাইছোঁ এইবিলাক খনেক পদ কেইদিনমানৰ পিছতে আমাৰ সেই পদটোৰ পৰা আমি এৰিব লগা হৈ যায় কিন্তু ভগৱানে যিটো দুটা পদ দিয়ে সেইকেইটা পদ শাশ্বত পদ গতিকে সেই শ্বাশ্বত পদ কাৰণে পৰম পদ বুলি কয় এবাৰ পোৱাৰ পিছত যি কয় আৰু সেই পদৰ পৰা তেওঁ কেতিয়াও ঈশ্বৰ কৃপাৰ পৰা বঞ্চিত আৰু নহয় সেইকাৰণে সেই পদত অধিষ্ঠিত হৈ থাকে পৰম পদ বুলি কয় পৰম সুখ এ কংসৰায় দৰে টানত থীৰ নুহিকাই কৃষ্ণ কবলন্ত প্ৰভু সোণায়ী আৰু বস্তু ব্যস্তি কৰি কৈছে বোলে প্ৰভু কংসৰ যি অত্যাচাৰ আৰু কংসৰ যি উৎপীড়ন কংসৰ ভয়তে আমাৰ প্ৰাণটো নসহে প্ৰভু প্ৰাণটো নৰহে ভয়ত আঁতুৰ হৈ থাকোঁ গতিকে অ তুমি উপজিবা শুনি আকাশী বন পাপী কংসে মাৰিলো মাৰ ভ্ৰাতৃগণ তোমাৰ কথা কয় এটিখনে পাই বান খান্দা ধৰি ঢাইব কংস অন্তক সমান সাৱধানে থকা প্ৰভুঞয়া সচকিত পাপিষ্ঠক দৰে মূৰ ক্ষীৰণুহি চিত আৰু বহুদেৱে কৈছে যে হে প্ৰভু তুমি যে উপজিবা এই কথাটো আকাশী বচনেৰে আমি সৌ সিদিনাই দৈৱকীক যেতিয়া মই বিয়া কৰাই লৈ আহোঁ তেতিয়াই শুনিছিলোঁ ৰাস্তাতেই আৰু হয় সেই আকাশী বচন আজি আমি পতিয়ন গৈছোঁ এই প্ৰভু তোমাৰ ভাতৃ যি ছজন আছিলে কংকই সেই সেই তোমাৰ ভাতৃ ছজন ইতিমধ্যে মাৰি পেলালে নিৰ্দয়ভাৱে আৰু তোমাৰ কথাও যদি এতিয়া যদি তুমি জন্ম পোৱাৰ কথাও যদি কংসই কিবা কাৰণত গম পায় তেনেহ'লে আহিব আৰু জম অহা দি আহিব আৰু জমকালে ধৰাদি ধৰি তোমাকো মাৰি পেলাব হে প্ৰভু তুমি অকণমান সাৱধানে থাকিবা এইখিনিতে দৈৱকী আৰু বসুদেৱৰ মনত ভগৱন্তই লগে লগে বিষ্ণু মায়েৰে মোহিত কৰি পেলালে আৰু সেইকাৰণে ঈশ্বৰ বুলি স্তুতি কৰাৰ পিছতো তেওঁলোকে ভগৱান কৃষ্ণক ভগৱান কৃষ্ণক সামান্য বালক ৰূপে এটা দৰ্শন পাই সামান্য বালক বুলি ভাবাৰ এটা মায়া এটা সোমাই দিলে লগে লগে আৰু সেইকাৰণে সেই মহাপ্ৰভুৰ যিটো মহাশক্তি সেই শক্তিটোৰ লগততো কংস একোৱেই নহয় কিন্তু ভগৱানৰ সেই শক্তিটোৰ লগত কংসৰ শক্তিহে যেন আৰু বেছি তেনেকুৱা ভাৱ এটা তাত দৈৱী বা বসুদেৱৰ হৃদয়ত সোমাই দিলে সেইকাৰণে সেই ভাৱটোৰ কাৰণে তেতিয়া কৈছে যে হে প্ৰভু তুমি অলপ সাৱধান থাকিবা কাৰণ পাপিষ্ঠকৰ পাপিষ্ঠ কংসৰ ভয়ত আমি কম্পমান হৈ থাকোঁ সি কৰিব নোৱাৰা কাম একো নাই সি নিৰ্দয় এইটোকে কংখ বুলি কৈছে যদি আমাৰো হৃদয়ত এই কংসৰ নিচিনা জীৱৰ প্ৰতি নিৰ্দয় দয়াহীন ভাৱ থাকে কংখৰ নিচিনাকৈ যদি আমাৰো অন্তৰত যদি লোকৰ জগতৰ কাৰণে লোকৰ কাৰণে যদি হিংসা অন্যায় অবিচাৰ ব্যবিচাৰ এইবিলাকে যদি আমাৰ অন্তৰ মন যদি ভৰি থাকে লোকৰ জগতত আমি জীয়াই থাকোঁতে আনক হিংসা হত্যা কৰি যদি আমি জীয়াই থাকিব লাগে এই কুৰ আচৰণটো যাৰ যাৰ মনত আছে বিবেক বুদ্ধিত আছে তেওঁকেই কংস বোলা হয় আৰু সেই কংসক বধ কৰিবৰ কাৰণে ভগৱান কৃষ্ণ অৱতাৰ হয় অৰ্থাৎ আয়ুস ভগবানের হরণ করে আর ভগবানে যিকোনো প্রকারে সেইজন ব্যক্তিক দমন করে ভগবানে দমন করে সেই কারণে সাবধান যে ভগবন্ত আমার হৃদয়তে বহি আছে চাই আছে আমি কি করেছো কি করা নাই পাপ করছি নাই পুণ্য করেছো মনুষ্য জীবন লৈ আমি যদি মনুষ্যত্ব আমি রক্ষা কৰিব পারিছনে নাই নে মনুষ্য দেহ লৈ মন লৈ দেখাত কাঁইটো লৈ নে পশু পক্ষীৰ নিচিনাকৈ পশু পক্ষ অধম কৰ্ম অধম চিন্তা কৰি আছোঁ নেকি অধম কৰ্ম কৰি আছোঁ নেকি যদি আছোঁ তেনেহ'লে আমি সেই লাইনৰ পৰা ঘূৰি আহি মনুষ্যতলৈকে আমি আহিব লাগে যাতে ভগৱানৰ কৃপা পোৱা যাব নহ'লে ভগৱন্তই আমাক আখুৰি শক্তিক যদি আমি আখুৰি শক্তিক দমন কৰিবৰ কাৰণে ভগৱান সদায় বিভিন্ন পন্থা ভগৱানক অৱলম্বন কৰি দমন কৰি ৰাখিছে এনেকৈ অঘাসুৰ বকাহুৰ জৰাসন্ধ কংস শিশুপাল ৰাৱণ আদি কংস কেশী আদি সকলোবিলাক অসুৰ দানৱসকলক ভগৱন্তই যুয্যোধন আদিকে সকলোবিলাককে কি কৰিছে মায়াচোৰ বকাসুৰ পু পুতনা আদি সকলোকে কি কৰিছে একেবাৰে মানে এই অসুৰবিলাকক মহিষা সুৰকা আদি কৰি সকলোবিলাকক দমন কৰিছে এই মহিষাসক কেনেকৈ বধ কৰিছে মহিষাসুৰক অষ্ট শক্তি ভগৱন্তৰ প্ৰদান কৰিছে দেৱতাসকলে লগ লাগি ভগৱন্তৰ বিষ্ণুৰ পৰম শক্তি এই প্ৰদান কৰি দুৰ্গাক স্বজন কৰিছে আঠটা শক্তি দেৱশক্তি লগ কৰি একত্ৰ কৰি মহিষাসক বধ কৰিছে কাৰণ মহিষাসুৰৰ মৃত্যু লিখা আছে নাৰীৰ হাতত সেইকাৰণে গতিকে এই পৰম শক্তিটো কিন্তু বিষ্ণু শক্তি আছিল কাৰণে সেই শক্তিয়ে বধ কৰিব পাৰিছে গতিকে যেনেকৈ অৰ্জুনৰ অৰ্জুনে যুদ্ধ কৰিছিল কুৰুক্ষেত্ৰণত অৰ্জুনৰ যুদ্ধৰ পাৰদৰ্শিতাৰ সকলোৱে গুণ গান গায় প্ৰশংসা কৰে হয় কিন্তু অৰ্জুনৰ যি নেকি সৰ প্ৰয়োগ কৰিছিলে সেই সৰৰ অগ্ৰভাগত কি কি হোৱাৰ শক্তি আছিলে যে কৃষ্ণৰ সুদৰ্শন চক্ৰৰ শক্তি আছিলে চক্ৰই সেই সৰৰ আগত চক্ৰক যায় আৰু চক্ৰই সেই দুষ্ট আখুৰি শক্তিসকলক কি কৰে কাটি কাটি দিয়েগৈ ডিঙিবিলাক গতিকে এই পৰম শক্তিটো কিন্তু স্বৰূপত অৰ্জুন নিমিত্ত অৰ্জুন কিন্তু প্ৰয়োগ কৰি আছে ভগৱান কৃষ্ণই শক্তিটো কিন্তু ভগৱান কৃষ্ণৰ গতিকে ঈশ্বৰে সকলোকে এনেকৈ সন্তক ৰক্ষাৰ দুষ্টক দমনৰ কাৰণে নানান লীলাই কৰে এইবাৰো প্ৰভু লীলা কৰিবৰ কাৰণে আহিছে গতিকে আমিও হৃদয়ৰ হৃদয়ত আমাৰ ঈশ্বৰ আছে বুলি আমি জানো আমি অনুভৱ কৰোঁ কেতিয়া সাধুসন্তক যেতিয়া লগ পাওঁ তেতিয়া আমি অনুভৱ কৰোঁ সাধু সন্তৰ মুখেৰে ভাই হিয়াত আছে ভাই ভগৱান হে গতিকে হিয়াত ভগৱান আছে হিয়াৰৰ ভিতৰে আছে নিজৰ গুৰু হে মন চিনি জানি সেৱা কৰা হে মন বিপাঙে পৰি নমৰা হয়নে কিন্তু আমি হিয়াত ঈশ্বৰ আছে কাৰণে গাইছোঁ ফুৰিছোঁ আহিছোঁ আমি সকলো চেতন শক্তি আমি পাই আছোঁ ভোক লাগিছে পিয়া লাগিছে আমি ভাল পাইছোঁ বেয়া পাইছোঁ ঠাণ্ডা লাগিছে গৰম লাগিছে আমাৰ সুখ হৈছে তাপ হৈছে আনন্দ হৈছে হৰ্ষ হৈছে বিষাদ হৈছে গোটেই আমি অনুভৱ কৰিব পাৰিছোঁ কিহৰ কাৰণে আত্মাটোৰ কাৰণে আত্মাটো ওলাই গ'লেতো আমি অনুভৱ কৰিব নোৱাৰোঁ আত্মাটোক দেখা নাপায় প্ৰাণ বায়ু সেইটো ঈশ্বৰৰ শক্তি আছে আমাৰ শৰীৰত তাৰমানে আমাৰ হৃদয়ত ভগৱান কৃষ্ণ বহি আছে আমাক শক্তি প্ৰদান কৰি আছে আৰু সেই শক্তিৰ ফলত ইন্দ্ৰিয়বিলাকে সমস্তবিলাক আমাৰ এক্টিভিটি হৈ আছে আমি চেতন পাই আছোঁ ইন্দ্ৰীয়বিলাকে কিন্তু আত্মা ওলাই গ'লে ইন্দ্ৰবিলাকতো চেতন নাপায় কিন্তু এইখিনি কথা জানিও আমি ভগৱানক আমি চিনি নাপাওঁ আমাৰ হৃদয়তে যে আছে এই কথাটো আমি অনুভৱ কৰিব নোৱাৰোঁ আৰু এই ভগৱানক আমি উপাসনা কৰিবৰ পৰা বঞ্চিত হৈ থাকোঁ ভগৱানে ভালপোৱা কৰ্মবিলাক চিন্তাবিলাক আমি কৰাৰ পৰা বঞ্চিত হৈ থাকোঁ আমি কামনা বাসনাৰ কি হৈ যাওঁ অধীন হৈ যায় আমি অকৰ্ম অকথা হিংসা হত্যা আমি অকৰ্মবিলাকত প্ৰব্যস্ত হওঁ কেৱল লোভ মোক কাম কোধাত ব্যস্ত হৈ আমি পাপ অৰ্জন কৰোঁ আৰু সেয়া আমি শাস্তি পাবলগীয়া হয় ভগৱানৰ কৃপাৰ পৰা বঞ্চিত হৈ যাব লগা হয় আৰু আমি সেই কৰ্মৰ ফলৰূপে শাস্তিও আমি গ্ৰহণ কৰি ল'বলগীয়া হয়